তই ডাঙৰ বাবাৰ লগত সুখী কৰিয়ে ভুল কাম কৰছা। অহংকাৰ নকৰং দেচোন, তই যদি আমাৰ বাবাৰ লগত সুখী হলি হয় নহয়। তই ধনে ধানে মাটিয়ে সম্পত্তিয়ে আপদে বিপদে শয়নে সপোনে হব নেকি? হব হব, পিছৰখিনি কওঁ। তাৰমানে মই ক'ব বিচাৰিছো কি আমতুল সুখীয়ে, আপুনি এতিয়া মানুহবিলাকক উঠাব, উঠা পেনা গাড়ীত নৈ যাব, তেতিয়াতো তাত পইচা কট হ'ব। আৰু থাইনা বৌদাৰ নাকি তাত নৈ গুণতো পইচা কট হ'ব, আৰু বাটতো সিহঁতে কিবা কিবি খাব, তাতকে আপুনি কিবা বেলেগ কথাহে ভাব। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।